গোলাঘাটৰ খ্ৰীষ্টিয়ান হাইস্কুলত পুৱাৰে পৰা হুলস্থুলীয়া পৰিৱেশ। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ মূল্যাংকনত বিসংগতিৰ অভিযোগ ছাত্ৰ ছাত্ৰীৰ অভিভাৱকৰ। মুঠ 23 গৰাকী ছাত্ৰ ছাত্ৰীৰ 15 গৰাকী অনুত্তীৰ্ণ বিদ্যালয়খনত। বিগত সময়ছোৱাত শৈক্ষিক দিশত ভাল ফলাফল দেখুওৱা ছাত্ৰ ছাত্ৰীক বিসংগতিপূৰ্ণ মূল্যাংকনৰ জৰিয়তে অনুত্তীৰ্ণ কৰাৰ অভিযোগ অভিভাৱকসকলৰ। ইপিনে মূল্যাংকন ব্যৱস্থা সম্পৰ্কে অভিভাৱকক জনাব বুলি কোৱাৰ পাছতো বিদ্যালয়ৰ পৰা প্ৰধান শিক্ষকগৰাকীয়ে আঁতৰি থকাৰ অভিযোগ অভিভাৱকসকলৰ। এতিয়া মানে হেডমিছে আমাক সেনেখানি ফোন কৰি থাকোঁ, আমি ৰিচিভ নকৰে। তাৰপিছতে এতিয়া এদিন মানে বেলেগ নম্বৰৰ পৰা ফোন কৰিলে, ৰিচিভ কৰিলে, কৰি পেলাই মানে এতিয়া হেৰি 5 তাৰিখে আমাক মাতিলে যে আপোনালোক 5 তাৰিখে অহা আমি ৰেকৰ্ডখিনি দেখুৱাম, নম্বৰ আমি মূল্যায়নটো কেনেধৰণে দিছোঁ। এতিয়া আমি আহি পাইছোঁহি, এতিয়া মিছ আহিছে, মিছে মানে আমাক একো নেদেখালে, কিবা ফাইল এটা লৈ পেলাই চেণ্টাৰলৈ গৈছোঁ বুলি গাড়ীত উঠি পেলাই গুচি গ'ল। আৰু এতিয়া আমাক মানে হেৰি নকৰিলে, নুসুধিলে আমাৰ হেৰিজনে, এই 16 জনে পৰীক্ষা দিয়া হ'লেতো ৰিজাল্ট ভাল হ'লহেঁতেন। আৰু এতিয়া মিছে মানে নম্বৰখিনি আমাক কেনেকৈ মূল্যায়নটো দিলে সেইটো আমাক নেদেখুৱায়, নেদেখুৱাই পেলাই এতিয়া মানে নেদেখুৱাওঁ যা বুলি কৈ পেলাই হেৰি চেণ্টাৰলৈ গুচি গৈছে মানে খঙেৰে। ধৰক গোলাঘাট খ্ৰীষ্টিয়ান হাইস্কুলৰ ছাত্ৰ ছাত্ৰীসকল যিখিনি আছিলে 23টা ল'ৰা ছোৱালীয়ে পাছ পৰীক্ষা দিছিলে, তাৰ ভিতৰত মাত্ৰ 5টামানহে পাছ কৰিছে। কিন্তু আমি ৰিজাল্ট দিয়া দিন ধৰি ইয়ালৈ আহিয়ে আছোঁ, কিন্তু ইয়াত প্ৰিন্সিপাল নাই, কোনো এজন টিচাৰ নাই। আমি আৰু এজন আছিলে, কি নাম আছিলে তেখেতৰ, ফণি ছাৰক লগ কৰিলোঁ এদিন। তেখেতক ক'লোঁ যে আমাৰ এনেকুৱা এনেকুৱা প্ৰব্লেম হৈছে ল'ৰা ছোৱালীবোৰৰ, আপোনালোকে কি আমাক উপায় দিয়ক। তেওঁলোকে কৈছে কি যে আমাৰ ওচৰত একো উপায় নাই, প্ৰিন্সিপাল মেম আহিলেহে হ'ব। আমি তেতিয়া সুধিছোঁ যে প্ৰিন্সিপাল মেম ক'ত গ'ল, তেওঁলোকে কৈছে যে তেখেতৰ কোনোবা কিবা অসুবিধা আছে। তেওঁতো আনপ্ৰেজেণ্টৰ কোনোবা এজনটো ৰাখিবই লাগিব, কাৰণ স্কুলখনৰ ৰিজাল্ট বেয়া হৈছে। কিহৰ কাৰণে ৰিজাল্ট বেয়া হ'বলৈ পালে, আমিতো পেৰেণ্টছে বিচাৰিমেই, পেৰেণ্টছক আমাৰ জৰুৰী হৈছে যে কিহৰ কাৰণে সিহঁতৰ ৰিজাল্ট বেয়া হ'ব পাৰে। তেওঁলোকৰ ভাষ্য মতে তেওঁলোকৰ যিখিনি মাৰ্কছ দিবলগীয়া হৈছে সেইখিনি তেওঁলোকে নাই দিয়া। ধৰক আমাৰ ল'ৰা ছোৱালী, আমাৰ ধৰক সকলো ল'ৰা ছোৱালীয়ে প্ৰিন্সিপাললৈ কল কৰিছে, তেওঁলোকে কোনো এটা কল ৰিচিভ কৰা নাই। আৰু আমি সেইকাৰণে আহিলোঁ ইয়াত, আমি অফিচত আহিছোঁ, অফিচত আহি এইজন যিজন আমাৰ ভাইচ প্ৰিন্সিপাল বুলি আমি জনাত ভাইচ প্ৰিন্সিপাল তেখেত, তেখেতে কিন্তু কৈছে যে মই কোনো ইয়াত নহয়। তেখেতক আমি সুধিলোঁ যে আমাৰ ল'ৰা ছোৱালীবোৰ ফেইল কৰাৰ কাৰণ কি, আমাৰ মাৰ্কছখিনি দেখুৱাওক, ইয়াৰ পৰা আপোনালোকে কি হিচাপত পঠিয়াইছে। তেওঁলোকে কৈছে আমাৰ ইয়াত একো ৰেকৰ্ডেই নাই, আমি নোৱাৰোঁ আপোনালোকক দেখুৱাব। ৰেকৰ্ড নাথাকিব কিয়, ৰেকৰ্ড থাকিবই লাগিব। কিন্তু আমাক ধৰক লাষ্টলি তেওঁলোকে ক'লে আপোনালোক আই এছ অফিচত যাওক। আমি আই এছ অফিচতো গ'লোঁ যে আমি এখন এপ্লিকেশ্যন কৰিছোঁ যে আমাৰ এখন এনকুৱাৰী কৰিব লাগে, আমাৰ ল'ৰা ছোৱালীখিনি যদি পৰীক্ষা দিলে সিহঁত তেওঁলোক পাছ কৰিলে আমাৰ কনফিডেঞ্চ আছে তেওঁলোকে পাছ কৰিলে, কিন্তু কিহৰ কাৰণে তেওঁলোক ফেইল কৰিলে, সেইকাৰণে আমাৰ ধৰক আমাৰ এটা ন্যায় লাগে। তাৰমানে আমি ধৰক ইয়াত যদি আমিতো ইয়ালৈ আহিব লাগিব, আমিতো স্কুলতহে পাম সেইখিনি। আপুনি ৰান্ধি ভাল পায় নেকি? যদিহে আপুনি ৰান্ধি ভাল পায়, আপোনাৰ কাৰণে আমি লৈ আহিছোঁ এক সোণালী সুযোগ। আপুনি ভাল পোৱা যিকোনো ৰন্ধাৰ ভিডিঅ' আমালৈ প্ৰেৰণ কৰক আৰু আমি সম্প্ৰচাৰ কৰিম আপোনাৰ ৰেচিপি। ভিডিঅ' প্ৰেৰণ কৰিবলৈ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰক আমাৰ ৱেবছাইটত www.mynewsany.comত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9864835838ত। মাই ৰেচিপি কামিং চুন। মুকলি হল ডাটা মেশিনৰ নতুন শ্ব'ৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS Road, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।